নমস্কাৰ আটাইকে সুপ্ৰভাত জনাই জেস্মিন ব্লগছ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে। আজি মই আপোনালোকৰ ওচৰলৈ এটি সুস্বাদু ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ সকলোৱে আদৰি ল'ব। এয়া মই ৰেচিপিটো বনাবলৈ প্ৰথমতে ব্ৰেড 6 পিচ লৈছোঁ। এয়া ব্ৰেডৰ কাষৰ অংশখিনি আছে যে এইখিনি প্ৰথমতে কাটি ল'ব লাগিব। এয়া গোটেইখিনি কাটি মই আপোনালোকক দেখুৱাই আছোঁ। এয়া মোৰ কটা হৈ গ'ল। দেখিছে ধুনীয়াকৈ চাৰিওফালটো কাটি লৈছোঁ। এতিয়া এটা বাউল লৈছোঁ। এই বাউলত দুটা কণী যোগ কৰিম। এয়া কণী দুটা যোগ কৰিলোঁ। এয়া ডাঙৰ চামুচেৰে 2 চামুচ চেনি দি দিলোঁ। এতিয়া ইয়াত দি দিলোঁ 80 গ্ৰাম গাখীৰ। গৰুৰ গাখীৰ হয়। এয়া মাহিৰাই ফেটি দিছে। তাই মানে কাম কৰিব ল'লে আগতীয়াকৈ তাইয়ে মোৰ লগত এনেকুৱা সহযোগ কৰে। এয়া মোৰ গাখীৰখিনি গোটেইখিনি ফেটি লোৱা হৈ গ'ল। মিশ্ৰণটো প্ৰস্তুত কৰি ল'লোঁ এনেকৈ। এতিয়া মই গেছত টাৱা পাতি দিছোঁ। টাৱাখন অলপ গৰম হ'বলৈ দিম। এয়া গৰম হৈছে। এতিয়া ইয়াত মই যোগ কৰিম। এতিয়া ইয়াত মই দি দিছোঁ এচামুচ বাটাৰ। এয়া বাটাৰখিনি গৰম হ'বলৈ দিম যাতে বাটাৰখিনি গলি উঠে। এইখিনি সময়ত মই ব্ৰেডখিনি এই মিশ্ৰণখিনিত কেনেকৈ কৰি লওঁ আপোনালোকক দেখাওঁ। এয়া ব্ৰেডখিনি মই এপিচ এপিচকৈ এনেকৈ ইয়াত জুবুৰিয়াই লুটিয়াই দিছোঁ যাতে মিশ্ৰণখিনি ভালদৰে ব্ৰেডখিনিত লাগি ধৰে। আৰু এয়া মই এনেকৈ 3 পিচ ব্যৱহাৰ কৰিছোঁ। প্ৰথমতে মই এই দুটা বনাই দেখুৱাম আপোনালোকক। এয়া বাটাৰখিনি ইতিমধ্যে গৰম হৈ উঠিছে, গলি গৈছে। এতিয়া ইয়াত মই ব্ৰেডখিনি ধুনীয়াকৈ দি দিম। আপোনালোকলৈ এটি অনুৰোধ, যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব যাতে মই দিয়া ভিডিঅ'সমূহ আপোনালোকে আগতীয়াকৈ পায়। এয়া এতিয়া মই ওপৰত মিশ্ৰণ অকণ ছটিয়াই দি এয়া এবাৰ লুটিয়াই দিলোঁ। এনেকৈ আপোনালোকে ঘনকৈ এনেকৈ লুটিয়াই দিব। এই ৰেচিপিটো খাবলৈ বহুতেই টেষ্টি হয়। লগতে আৰু এই ৰেচিপিটো ল'ৰা ছোৱালীৰ কাৰণেও ভাল। যিসকলে ব্ৰেড খাই বেয়া পায় তেওঁলোকে এনেকৈ এবাৰ ব্ৰেড বনাই খাই চাবচোন। সঁচাকৈ খুবেই ভাল লাগে। এয়া আকৌ এবাৰ লুটিয়াই দিলোঁ এনেকৈ যাতে চাৰিওফালটো ধুনীয়াকৈ হৈ উঠে। যিহেতু ইয়াত 3 পিচ যোগ কৰা গৈছে গতিকে এনেকৈ ঘনকৈ লুটিয়াই দিলে ব্ৰেডটো হোৱাত সহজ হয়। আৰু এই যে কাষৰ ছাইডটো আছে ছাইডটো এনেকৈ ধৰি লৈ সেক দিব টাৱাত যাতে ছাইডৰখিনিও ধুনীয়াকৈ হৈ যায়। এয়া মই এনেকৈ ধৰি আছোঁ। এই নাস্তাটো আপোনালোকে ৰাতিপুৱাও নাস্তা কৰিব পাৰে বা আবেলি আপোনালোকে চাহৰ লগত জুতি ল'ব পাৰে। তাতকৈ ডাঙৰ কথা, আপোনালোকৰ যদি ল'ৰা ছোৱালী স্কুলত পঢ়া কোনোবা ল'ৰা ছোৱালী আছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় তেওঁলোকৰ টিফিনতো এই নাস্তাটো দিব পাৰে। এয়া এতিয়া মই ইয়াত মৌ দি দিছোঁ এচামুচ। মৌ দিলে খাবলৈ বেছি টেষ্টি হয়। মৌটো কমফৰ্টেবল নহয়। মৌত যিহেতু এণ্টিবেক্টেৰিয়েল থাকে ই শিশুৰ কাৰণে খুবেই উপকাৰী। এয়া মই মৌটো চাৰিওফালে এনেকৈ দি লেটিয়াই দিম যাতে চাৰিওফালে মৌখিনি লাগি যায়। এই নাস্তাটো অতি সহজতে প্ৰস্তুত কৰিব পাৰি, বেছি কষ্টও নহয়। আৰু টিফিনত যদি দৌৰা লাগে বা শিশুক টিফিন দিবৰ কাৰণে তেতিয়া এই নাস্তাটো তাড়াতাড়ি কৰি দিব পাৰি। এয়া মোৰ হৈ গ'ল, আপোনালোকক দেখুৱাইছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আজিলৈ তেনেহ'লে এৰিছোঁ অন্য এটি ভিডিঅ'লৈ অহাৰ আশাৰে। নমস্কাৰ। জয় আই অসম।